ইমন ক্ৰিয়েচনছৰ বেনাৰত ছবিখনৰ নাম ইমন, আমাৰ প্ৰযোজকৰ নামটো হৈছে ইটি গগৈ আৰু অসীম দা আছে আমাৰ পৰিচালক। খুব ভাল লাগিছে তেখেতৰ লগত মই এখন ছবিত অভিনয় কৰিবলৈ পাইছোঁ। তেখেতৰ ডিৰেকশ্যনত খুব সুন্দৰ এখন ছবি হ'ব মোৰ পুনৰবিশ্বাস, আৰু ৰাইজে তেওঁলোকৰ সহায় সহযোগিতা অসমীয়া চিনেমাত আগবঢ়াব বুলি মোৰ বিশ্বাস। খুব ভাল হ'ব, ৰাইজক মই আশীৰ্বাদ বিচাৰিছোঁ, মৰম বিচাৰিছোঁ। আজি আমাৰ আঠ দিন শ্বিডিউল ইমন ফিলিমছৰ। আজি মমী ফুকনৰ এটা পি জি গাৰ্লছ হোষ্টেলৰ চিন এটা কৰি আছোঁ। তেখেতে বহুতো কষ্ট কৰিছে, থিয়েটাৰত থাকি পেলাই আমাৰ লগত শ্বিডিউল মিলাইছে, সেইটো বহুত আটাইতকৈ ডাঙৰ কথা। আৰু আমাৰ টীমটো যিটো স্পীড, যিটো মানে হেৰি টীম ৱৰ্ক, খুব ভাল লাগিছে। আৰু মই আগতেই কৈছোঁ যে আমাৰ টীমটো যিহেতুকে বহুত বল আছে আমাৰ টীমটোত, সেইটো কাৰণে আমাৰ ছবিখন খুব ভাল হ'ব আৰু ৰাইজৰ আশীৰ্বাদ পাম। থেংক ইউ।